আজি মই ব্লগ ভিডিওটো বনোৱাৰ এটা ৰিজন হ'ল মই ৰাতিপুৱাই একদম ৰাতিপুৱা ফাষ্ট খাদ্যটো মোৰ কি হয় এইটো সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো আশা কৰোঁ চাই থাকিব আৰু এইখিনিতে কওঁ যে যিবিলাক মোৰ নতুন ইউটিউব চেনেলৰ যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই লাইক কৰা নাই শ্বেয়াৰ কৰা নাই আশা কৰোঁ সেইসকল ব্যক্তিয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব তো দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মই ফাৰ্ষ্ট ৰাতিপুৱাৰ খাদ্যটো হ'ল চিয়া চিড একদম মানে একটু ৰাতিপুৱা খালে বহুত বেনিফিট হয় গাটো ঠাণ্ডাও লাগে তাৰপিছত ৱেইট লছ মেইনলি ৱেইট লছ হয় দেটছ ৱাই মই আমি এইটো ইউজ কৰি আছোঁ মই এইটো ৰাতিতে ভিজাই থৈছোঁ সেইটো মই দেখুওৱা নহ'ল বাৰু তো মই কৈ থৈছোঁ ৰাতিপুৱা চৰি ৰাতি মই এক চামুচ চিয়া চিডছটো লৈ কিনে মই পানীত তিয়াই থৈছোঁ আৰু তাৰে পৰা মই ইয়াৰ এইখিনি মানহে চিয়া চিডছ মই গিলাচত ল'ম আৰু অকণমান লৈ লৈছোঁ তাৰপিছত মই এইখিনি থৈ দিম এইখিনি থৈ দিয়াৰ পিছত মই পানীত পানীত ভৰাই ল'লোঁ এনেকুৱা হৈছে মোৰ এই বস্তুটো খোৱাৰ পিছত গাটো বহুত ঠাণ্ডা থাকে খুব কমকৈ লাগে দিনত তিনিবাৰকৈ খাব লাগে তিনিবাৰ নহ'লে দুবাৰ কিন্তু ৰাতিপুৱা যেতিয়া খাব ৰাতিপুৱা খোৱাটো একদম মানে খালী পেটত খাব লাগে ইয়াতে মই অকণমান নেমু মিলাই লৈছোঁ নেমুটো মিলাই লৈছোঁ মই আৰু স্কিনৰ কাৰণে আমাৰ ছোৱালীবিলাকে সাধাৰণতে স্কিনৰ প্ৰতি বহুত গুৰুত্ব দিয়ে তো স্কিনৰ কাৰণে বহুত বেছিয়ে ভাল এবাৰ এসপ্তাহ বেছি নহয় এসপ্তাহ ইউজ কৰিব পাৰে এসপ্তাহ ইউজ কৰিলে আপোনালোকে ৰিজাল্টটো পাই যাব নেমু মিলাই লৈছোঁ নেমুটো মিডিয়াম চাইজৰ হ'লে ভাল হয় বেছি ডাঙৰ হ'লে বেয়া মানে অলপ দিগদাৰ হয় ডাঙৰ হ'লে আৰু সৰু হ'লেও ভাল নহয় গতিকে মিডিয়াম চাইজৰ নেমু হ'লে বেছি ভাল মই ইয়াতে মই ইয়াতে হানি মিক্স কৰিম এইটো হানি মই এচামুচহে হানি ল'ম ইয়াতে এক চামুচ হানি লৈছোঁ এতিয়া ধুনীয়াকৈ মিহলাম কিছুমানে এইটো অলপমান গোন্ধ পায় মই প্ৰথম প্ৰথম বহুত গোন্ধ পাইছিলোঁ আৰু খাবলৈ বহুত মানে বেয়া পাইছিলোঁ ইচ্ছা যোৱা নাছিলোঁ কিন্তু যেতিয়া মই বেনিফিটছবিলাক কম পালোঁ তেতিয়াৰ পৰা মই সদায়ে খাই আছোঁ ৰেগুলাৰ মানে এইটো মোৰ ৰেগুলাৰ হৈ গৈছে মানে অলপমান মই যিহেতু ফাৰ্ষ্ট টাইম বেয়া পাইছিলোঁ গতিকে মই মোৰ নেগেটিভ পইণ্টখিনি কৈছোঁ মই অকণমান হ'লেও অলপ মানে কিবা এটা চেণ্ট পাওঁ চ' মই একদম মুখাটো বন্ধ কৰি মই খাই দিওঁ মোৰ চামুচটো এনেকৈ থাকেই মানে লগত মানে চিয়া চিডছখিনি যাতে সোনকালে সোমায় সেইকাৰণে মুখৰ ভিতৰত সেইকাৰণে
মই চামুচটোৰ লগত থাকোঁ, মানে লৰাই থাকোঁ। কিন্তু লাহে লাহে মোৰ হেবিট হৈ গৈছে, গোন্ধটো অলপ কমকৈ পোৱা হৈছে। কিন্তু ফাৰ্ষ্ট টাইম মই বহুত গোন্ধ পাইছোঁ দেই, মোৰ ভাল লগা নাছিলে। তো চাই থাকক, মই এইটো খাম হেমিটো আৰু মই খাই আছোঁ। একে উশাহতে খাই দিওঁ মানে মই। খাই দিলোঁ, একে উশাহতে খাই দিওঁ। অলপমান গোন্ধ পাওঁ মই, কিন্তু বেনিফিটছৰ কাৰণে খাব লাগি দিয়াচোন। তো আশা কৰোঁ সকলোৱে ভালে থাকক, ভালে কুশলে থাকক, সকলোৰে মংগল হওক। মই আকৌ এবাৰ কৈছোঁ, যদি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক, মোক আগুৱাই লৈ যোৱাত সহায় কৰক। মই এনেকুৱা ধৰণৰ মই ৰুমতে তেনেকুৱা যি যি কৰোঁ মানে ব্লগ ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আৰু চেষ্টা কৰি মানে দি থাকিম। আপোনালোকে চাই থাকিব, আশা কৰোঁ আপোনালোকে মোক সহায় কৰিব। থেংক ইউ ছ' মাছ।